পঢ়ি আছিলোঁ এটা কিবা পাম বুলি, তো এইটো লৈ বহুত সুখী হৈছোঁ। মই এছিষ্টেণ্ট এমপ্লয়মেণ্ট অফিচাৰত 4 নম্বৰ ৰেংকত পাইছোঁ। গোটেই পদ্ধতিটো এইবাৰ বহুত নিকাকৈ হৈছে, তাৰ কাৰণে মই অসম চৰকাৰৰ লগতে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক বহুত ধন্যবাদ জনাইছোঁ। প্ৰজন্মলৈ, যুৱ প্ৰজন্মক এইটোৱে ক'ম যে তেওঁলোকে আগবাঢ়ি আহক, ভাল ভাল প্ৰদৰ্শন কৰক, আমাৰ ৰিজাল্টবিলাক বহুত ভালকৈ হওক আৰু আগন্তুক দিনত। আৰু এইটোৱে, সমাজলৈ যিমানখিনি পাৰোঁ সিমানখিনি চেষ্টা কৰিম সহায় কৰিবলৈ যেনেকৈ পাৰোঁ। হয়, এইটো মই আচলতে মাষ্টাৰ্ছৰ পিছত ভাবি লৈছিলোঁ যে মই APSC দিম বুলি, আৰু তেনেকৈ প্ৰিপেয়াৰ কৰি আছিলোঁ। আৰু নেক্সট আৰু মই দিম বুলি ভাবিছোঁ ACSৰ কাৰণে, চাওঁ কি হয়। নাই, সম্পূৰ্ণ নিজাকে মই প্ৰিপেয়াৰ কৰিছিলোঁ, কোনো ধৰণৰ কোচিং লোৱা নাই। কি জনাব? পৰিয়ালৰ পৰা মই যথেষ্ট ছাপৰ্ট পাইছোঁ। মোৰ মা দেউতাৰ লগতে গোটেইখিনি পৰিয়ালৰ মোৰ যিমান সদস্য আছে বহুত ছাপৰ্ট কৰিছে, তেওঁলোকক বহুত ধন্যবাদ জনাইছোঁ। এনেকুৱা ছাপৰ্টিভ ফেমিলি হ'লেহে আচলতে জীৱনত সফলতা পায় বুলি মই ভাবোঁ, আৰু এই চেগতে তেওঁলোকক মই বহুত ধন্যবাদ জনাইছোঁ। কোন কোন আছে এতিয়া পৰিয়ালত? মোৰ পৰিয়ালত মা দেউতা আছে আৰু মোৰ বা তিনিজনী আছে। মই সময়তে ঘৰ যিটো এটা ৰিজাল্ট আনিছে, সেইকাৰণে মই মহা সুখী হৈছোঁ আৰু ভৱিষ্যত প্ৰজন্মৰ কাৰণে আমাৰ গাঁও তথা জিলা তথা অসমত এনেকুৱা নতুন প্ৰজন্মই উৎসাহিত দিবলৈ প্ৰশাসন বিষয়ক আনাৰ কাৰণে চেষ্টা কৰক, তেওঁলোকক মই অনুৰোধ কৰিছোঁ নতুন প্ৰজন্মক। অসম চৰকাৰ বিশেষকৈ ধন্যবাদ, মই ৰিজাল্টটো লৈ সন্তুষ্ট হৈছোঁ, ৰিজাল্টটো নিকা হৈছে, ভাৱমূৰ্তি হৈছে, সেইকাৰণে মই আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্বক বহুত ধন্যবাদ জনাইছোঁ। হয়, বহুত সুখী হৈছোঁ। মই কিবা আশা কৰি আছিলোঁ এটা কিবা পাম বুলি, তো এইটো লৈ বহুত সুখী হৈছোঁ। মই এছিষ্টেণ্ট এমপ্লয়মেণ্ট অফিচাৰত 4 নম্বৰ ৰেংকত পাইছোঁ। গোটেই পদ্ধতিটো এইবাৰ বহুত নিকাকৈ হৈছে, তাৰ কাৰণে মই অসম চৰকাৰৰ লগতে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক বহুত ধন্যবাদ জনাইছোঁ। প্ৰজন্মলৈ, যুৱ প্ৰজন্মক এইটোৱে ক'ম যে তেওঁলোকে আগবাঢ়ি আহক, ভাল ভাল প্ৰদৰ্শন কৰক, আমাৰ ৰিজাল্টবিলাক বহুত ভালকৈ হওক আৰু আগন্তুক দিনত। আৰু এইটোৱে, সমাজলৈ যিমানখিনি পাৰোঁ সিমানখিনি চেষ্টা কৰিম সহায় কৰিবলৈ যেনেকৈ পাৰোঁ। হয়, এইটো মই আচলতে মাষ্টাৰ্ছৰ পিছত ভাবি লৈছিলোঁ যে মই APSC দিম বুলি, আৰু তেনেকৈ প্ৰিপেয়াৰ কৰি আছিলোঁ। আৰু নেক্সট আৰু মই দিম বুলি ভাবিছোঁ ACSৰ কাৰণে, চাওঁ কি হয়। নাই, সম্পূৰ্ণ নিজাকৈ মই প্ৰিপেয়াৰ কৰিছিলোঁ, কোনো ধৰণৰ কোচিং লোৱা নাই। কি জনাব? পৰিয়ালৰ পৰা মই যথেষ্ট ছাপৰ্ট পাইছোঁ। মোৰ মা দেউতাৰ লগতে গোটেইখিনি পৰিয়ালৰ মোৰ যিমান সদস্য আছে বহুত ছাপৰ্ট কৰিছে, তেওঁলোকক বহুত ধন্যবাদ জনাইছোঁ। এনেকুৱা ছাপৰ্টিভ ফেমিলি হ'লেহে আচলতে জীৱনত সফলতা পায় বুলি মই ভাবোঁ, আৰু এই চেগতে তেওঁলোকক মই বহুত ধন্যবাদ জনাইছোঁ। কোন কোন আছে এতিয়া পৰিয়ালত? মোৰ পৰিয়ালত মা দেউতা আছে আৰু মোৰ বা তিনিজনী আছে। মই সময়তে ঘৰ যিটো এটা ৰিজাল্ট আনিছে, সেইকাৰণে মই মহা সুখী হৈছোঁ আৰু ভৱিষ্যত প্ৰজন্মৰ কাৰণে আমাৰ গাঁও তথা জিলা তথা অসমত এনেকুৱা নতুন প্ৰজন্মই উৎসাহিত দিবলৈ প্ৰশাসন বিষয়ক আনাৰ কাৰণে চেষ্টা কৰক, তেওঁলোকক মই অনুৰোধ কৰিছোঁ নতুন প্ৰজন্মক। অসম চৰকাৰ বিশেষকৈ ধন্যবাদ, মই ৰিজাল্টটো লৈ সন্তুষ্ট হৈছোঁ, ৰিজাল্টটো নিকা হৈছে, ভাৱমূৰ্তি হৈছে, সেইকাৰণে মই আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্বক বহুত ধন্যবাদ জনাইছোঁ।